Oh my god. Hello, namaskar. Welcome back to my YouTube channel. Hundokol aji jabole ulai su Atharighat loi enai mane ghuribole আছিল মুবারক ভাই আৰু শাহিদ ভাই আমি গৈ আছিলোঁ আৰু গৈ গৈ মানে শুক্লাৰ দলং পালোহিয়ে তাৰপিছত ভাবিলোঁ মানুহ বহুত জমা হৈ আছে কি হ'ল বাৰু তাৰপিছত চাওঁ যে ইয়াত চাওকচোন আপোনালোকে ইমান ডাঙৰ ৰাস্তাটো থকা দিওঁ মানে ট্ৰেক্টৰখন গৈ একদম তলত পাল্টি খাই গৈছে কি হ'ল কেনেকৈ হ'ল সেইটো গম নাপাওঁ চকাটো ঘূৰিয়াই আছে বেছি টাইম হোৱা নাই এক্সিডেণ্টটো হোৱা চাওক কেনে অৱস্থা আমি মানে আঠাইঘাটলৈ যাম বুলি ভাবিছিলোঁ আৰু আৰু চাহিল ভাই আছিল মোৰ লগত চাহিল ভাইৰ কথাটো ক'বই পাৰিছোঁ কোনোসকল মনত ৰাখিব জীৱনটো বহুত মূল্যৱান হয় চ' গাড়ী মটৰ চলাওঁতে অলপ খাব নোৱাৰা থাকিব লাগে সেইটোৱেই আৰু কি আৰু এয়া হৈছে এইখন হৈছে শুক্লাই দলং আমি শুক্লাই দলং পাৰ হৈ শুক্লাই চব পাম এতিয়া চব কি সৌন্দৰ্য এইটো হৈছে শুক্লাই নদী আহকচোন বাৰু আগবাৰ আগলৈ কি হয় আগলৈ কি হয় নহয় বন্ধুসকল হৈছে ঘূৰি আহোঁতে আৰু এটা এক্সিডেণ্ট চাব ভিডিঅ'টো স্কিপ নকৰিব চাই থাকক মই দেখুৱাম বন্ধুসকল আমি আহি পেলাই শুক্লাই চব ৰাস্তাটোৰ দুয়োকাষে যি দেখা পাইছে আপোনালোকে প্ৰাকৃতিক যি সৌন্দৰ্য বন্ধুসকল আমি ফাইনেলি আঠাইঘাট পালোহি আৰু ইয়াতে অলপ সময় থাকি আকৌ ঘৰলৈ বুলি বন্ধুসকল উভতি থাকোঁতে দেখা পালোঁ যে ইয়াত অলপ ভিৰ হৈছে চ' চালোঁ এইটো কি হৈছে তাৰপিছত মানে গম পালোঁ যে দুজন ল'ৰা স্কুটি এখন লৈ আহিছিলে তেওঁলোকে নিচা কৰি থকা অৱস্থাত আহিছিলে এখন চাইকেলক খুন্দিয়াই নিজে বাগৰি পৰিছে আৰু চাওক কি হৈছে এওঁলোকৰ অৱস্থা
বন্ধুসকল আপোনালোকে উপভোগ কৰক ননাৰ দলংৰ ওপৰৰ পৰা এটা 360 ভিউ। বন্ধুসকল আজিলৈ টাটা বাই বাই। মই ৰমজান, আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। অৱশেষত জয় হওক।